ন্যায্য দাবি, ন্যায্য দাবি, ন্যায্য দাবি, রঞ্জিত দাসের কাম নাই, কাম নাই, কাম নাই, দোকান বিভাগ হয় হয়, খাদ্য বিভাগ হয় হয়, রঞ্জিত দাস কবে বিজেপি সরকার হয় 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 হয়, রঞ্জিত দাসের কাম নাই, কাম নাই, কাম নাই, খাদ্য মন্ত্রী কবে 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 বস্তুর দাম কমাই দিও, কমাই দিও, কমাই দিও, আজি আমি অসম সংখ্যালঘু সংগ্রাম পরিষদৰ পৰা অসম বেছিগত আমি কেন্দ্রীয় সমিতি নির্দেশ মর্মে আমার অসমত যে জ্বলন্ত সমস্যা দিনক দিনে বস্তুর দাম নিয়ন্ত্রণ কৰিব পৰা নাই আমার সন্মানীয় যোগান মন্ত্রী রঞ্জিত কুমার দাস আজি আমি শ্রমিকৰ পৰা আদি কৰি নিম্নবিত্তমানৰ যিখিনি আমাৰ মানুহ আছোঁ আমি বজাৰত 500 টকা 100 টকা লৈ আমি যাব নোৱাৰোঁ বজাৰত জুই লাগি গৈছে কিন্তু তেওঁ বিজেপিৰ হৈ ৱেষ্ট বেংগলত গৈ তেওঁ কেম্পাছ কৰি আছে গতিকে অসমৰ ৰাইজে তেওঁক ভোট দি পেলাই অসমত তেওঁক অসমৰ ৰাইজৰ কাৰণে কৰা বাদী সি বেংগলত গৈ তাতে তেওঁৰ মানে লিডাৰগিৰি দেখাই আছে গতিকে ৰঞ্জিত কুমাৰ দাসক আমি ধিক্কাৰ দিছোঁ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা তেওঁ অতি শীঘ্ৰে হয় খাদ্য বিভাগৰ পৰা পদত্যাগ কৰক আৰু নাইবা তেওঁ বস্তুৰ দাম কমাই দিয়ক তেওঁৰ নিচিনা আমি ফেসবুক খুলিলেই তেওঁক দেখিবলৈ পাওঁ তেওঁ শরীর চর্চাত ব্যস্ত হৈ থাকে তেওঁ বডি ফিল্টাৰ হয় গতিকে মই আজি এইটো কব বিচাৰোঁ ৰঞ্জিত দাসক আপুনি 1000 টকা লৈ আমি সাধাৰণতে 500 টকা লৈ বজাৰ কৰিব যাওঁ মই ৰঞ্জিত কুমাৰ দাস আমাৰ সন্মানীয় মন্ত্ৰীক মই 1000 টকা দিম 1000 টকা লৈ তেওঁ বজাৰত যাওক আৰু বজাৰ কৰি তেওঁ ঘূৰি লৈ আহি তেওঁৰ পৰিয়ালটো খোৱাক তেওঁৰ যদি বুকুত দম আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।